এটা অতি গুরুত্বপূর্ণ খবর এই ভিডিওটো যোগেদি আপনাদের জানাব বিচাৰিছো। স্টেট লেভেল পুলিস রিক্রুটমেন্ট বোর্ড আসাম মর ফালৰপৰা যে অনলাইন প্রক্রিয়া হয়েছিল বিভিন্ন পর্যায়ের পোস্টর কারণে, আর সেই সম্পর্কতে খবরটো আহিছে। সেই খবরটো মতে অহা 3 অক্টোবরের পৰা আৰক্ষী বিভাগৰ বিভিন্ন পৰ্যায়ৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব, আৰু তাৰ কাৰণে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। এই যিটো মই স্ক্ৰীনত দেখুৱাইছোঁ ৱেবছাইটটোত slprbassam.in এই ৱেবছাইটটোত গৈ চাব পাৰিব slprbassam.in। এই ৱেবছাইটত গৈ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব ছেপ্টেম্বৰ মাহৰ 23 তাৰিখৰ পৰা, 2024 চনৰ ছেপ্টেম্বৰ মাহৰ 23 তাৰিখৰ পৰা এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। আৰু আৰক্ষী বিভাগৰ বিভিন্ন পৰ্যায়ৰ পৰীক্ষাসমূহ, বিভিন্ন পৰ্যায়ৰ যি চাকৰি আছিলে সেই চাকৰিৰ বাবে যি পৰীক্ষা, সেয়া পৰীক্ষা অনুষ্ঠিত হ'ব অহা 3 অক্টোবৰৰ পৰা। সবিশেষ আপোনালোকে এডমিট কাৰ্ডত পাবই আৰু এই ৱেবছাইটটো চাই থাকিব, আৰু আমাৰ চেনেলৰ ফালৰ পৰা শেহতীয়া বা বাতৰিবোৰ দি থকা হ'ব, চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আসাম। ইয়াতে আপডেট ডেট বুলি এটা আহিছে এডভাৰ্টাইজ নম্বৰ মতে, ইয়াতে দেখিছে 19 ছেপ্টেম্বৰ দিনাখন ইয়াতে এটা আপডেট আহিছে, আৰু তাৰ যিখন নটিচ, সেই নটিচখনত যিখিনি পি ই টি ইয়াতে লিখিছে পি ই টি পৰীক্ষাৰ কাৰণে এ বি আৰু ইউ বি এইখিনিৰ কাৰণে পেট পৰীক্ষা যিটো হ'ব, নটিচ ৰিগাৰ্ডিং ডাউনলোডিং অফ এডমিট কাৰ্ডছ বাই দ্য কেণ্ডিডেট পি ই টি ফৰ ৰিক্ৰুইটমেণ্ট অফ কনষ্টেবল ইউ এ বি এণ্ড ইউ বি এণ্ড ইকুইভেলেণ্ট পোষ্ট ইন আসাম পুলিচ এণ্ড আদাৰ ডিপাৰ্টমেণ্টছ, ইয়াতে নটিচখন পাব। মই ডাইৰেক্ট এডভাৰ্টাইজ হেৰিটো দেখাই দিছোঁ, ৱেবছাইটটো দেখাই দিছোঁ, নটিচখন ইয়াৰ পৰা চাই ল'ব। মই যিখিনি কথা কৈছোঁ সেইখিনিয়ে আছে লিখা, 19 ছেপ্টেম্বৰ দিনাখন এই আপডেটটো আহিছে। আজিলৈ সামৰিছোঁ, ধন্যবাদ।